রাজ্যখনত হৈছে কি চাৰিওফালে কেৱল যৌন নিৰ্যাতন বলাৎকাৰৰ ঘটনা বিশ্বনাথ জিলাৰ বিহালীত দলবদ্ধ বলাৎকাৰৰ অপচেষ্টা ইফালে মাজুলীতো যুৱতীৰ শ্লীলতা হানি জাতীয় সংগঠনৰ নেতাৰ খুদ গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীয়ে উদঙাই দিছে ৰাজ্যত যোৱা দুটা মাহত 22টাকৈ নাৰী নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে ঢিঙৰ চাঞ্চল্যকৰ কিশোৰী বলাৎকাৰৰ ঘটনাই ৰাজ্য জোকাৰি যোৱাৰ সময়তে বিশ্বনাথ জিলাৰ বিহালীত এগৰাকী কিশোৰীক দলবদ্ধ বলাৎকাৰৰ চেষ্টা চলোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে উল্লেখ্য যে বৃহস্পতিবাৰৰ পুৱতি নিশা বিহালীৰ বুৰৈঘাটৰ এগৰাকী কিশোৰী প্ৰস্ৰাৱ কৰিবলৈ বাহিৰলৈ অহাৰ সময়তে কেইটামান পাখণ্ডই মুখত সোপা দি বলাৎকাৰৰ চেষ্টা চলায় কিন্তু যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত পলাই যাবলৈ সক্ষম হয় পাখণ্ডকেইটা এই ঘটনাৰ লগত জড়িত তিনিটাকৈ পাখণ্ডক ইতিমধ্যেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সন্দেহৰ আৱৰ্তত থকা আন 22টাকৈ পাখণ্ডক সোধা পোছা কৰি আছে আৰক্ষীয়ে এই ঘটনাই জোকাৰি গৈছে বিহাৰীক যে কলিকতাৰ ঘটনাটো মাৰ নাযাওঁতেই পুনৰ কালি অসমত কেইবা জেগাতো এই ধৰণৰ ঘটনা সংঘটিত হৈছে গতিকে আমি যাতে সকলো জনসাধাৰণে জনাকে এই পাখণ্ডবিলাকক আচলতে শাস্তি প্ৰদান কৰিব লাগে বুলি আমি দাবী জনাইছোঁ আৰু ন্যায়াধীশ মহোদয়কো আমি দাবী জনাইছোঁ যে যাতে তেওঁলোকে আইনৰ খুৰুংগাত যাতে তেওঁলোকে কম দিনৰ ভিতৰতে তেওঁলোকে যাতে মুকলি আকাশৰ তলত ওলাই আহিব নোৱাৰে তাৰ কাৰণে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকক আজীৱন কাৰাদণ্ড দিব লাগে বুলি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই দাবী জনাইছোঁ গ্ৰেপ্তাৰ কৰা হৈছে জুলুদ হুছেইন খুৰুজ আলী আৰু আব্দুল হুছেইন নামৰ তিনিটাকৈ পাখণ্ডক ইতিমধ্যেই তিনিওকে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে উল্লেখ্য যে ধৃত আটাইকেইটা বুৰৈঘাটত নিৰ্মাণ কৰি থকা এখন বিদ্যালয়ত শ্ৰমিক হিচাপে কৰ্মৰত হৈ আছিল এই ঘটনাৰ লগত জড়িত থকা লোকৰ উচিত শাস্তিৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে চাহ জনগোষ্ঠীৰ যুৱতীৰ ওপৰত যি অত্যাচাৰ চলাব বিচাৰিছে বিশেষ ধৰ্মাৱলম্বী এক লোকে বা এক শ্ৰেণীয়ে কৰিব বিচাৰিছে ইয়াক কিন্তু আমি তীব্ৰ প্ৰতিবাদ জনাব আমি সাজু হৈ আছোঁ গতিকে অনতি পলমে কিন্তু ইয়াৰ শাস্তি হ'ব লাগিব আৰু অতি শীঘ্ৰে যাতে এনেকুৱা ধৰণৰ ঘটনা নহয় ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগিব অসম চৰকাৰে ইফালে মাজুলীত এগৰাকী যুৱতীক শ্লীলতাহানিৰ অপৰাধত গ্ৰেপ্তাৰ কৰা হৈছে এটা জাতীয় সংগঠনৰ নেতাক যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে বিকাশ দত্ত নামৰ এটা পাখণ্ডক ঘটনা সন্দৰ্ভত মাজুলী আৰক্ষী থানাই তদন্ত অব্যাহত ৰাখিছে মাজুলীৰ পৰা যদুমণি শইকীয়া আৰু বিহালীৰ পৰা ভৰত দাস ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।